voi! Soli se, soli voi! যোগান বিভাগটো একেবাৰে শুই আছে। এই যোগান বিভাগটো নেতৃত্বত অসমৰ ৰাইজক অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বৃদ্ধি কৰি পেলাই ৰাইজক পুঙা কৰি পেলাইছে আৰু ইয়াৰ প্ৰতিবাদত আমি যোৰহাট আঞ্চলিক ছাত্ৰ সন্থাৰ আজি প্ৰতিবাদ কৰিছোঁ। যোৰহাটৰ যিবোৰ বনিয়া আছে সেই বনিয়াবোৰক আমি ইয়াৰ পৰা সকীয়াই দিব বিচাৰিছোঁ। এনেকুৱা আৰ্টিফিচিয়েল ক্ৰাইচিছ কৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি কৰি কোনো কাৰণতে যাতে জনসাধাৰণৰ ওপৰত মাধমা শুনাব নোৱাৰে তাৰ কাৰণে আমি অসম চৰকাৰৰ প্ৰতি আহ্বান।